তলাতল ঘৰটো বৰ্তমানৰ শিৱসাগৰ টাউনৰ পৰা প্ৰায় চাৰি কিলোমিটাৰ দূৰত অৱস্থিত টাই আহোমৰ আটাইবোৰ কীৰ্তিচিহ্নসমূহৰ ভিতৰত তলাতল ঘৰটোৱে হৈছে সৰ্ববৃহৎ কীৰ্তিচিহ্ন এই তলাতল ঘৰটো শিৱসাগৰ জিলাৰ পশ্চিম দিশত অৱস্থিত তলাতল ঘৰটোৰ কাষতেই প্ৰায় আধা কিলোমিটাৰ দূৰত্বত ৰংঘৰটো অৱস্থিত ছ' বন্ধুসকল আজি আমি কথা পাতোঁ আহক তলাতল ঘৰটোৰ বিষয়ে আৰু ইতিমধ্যে মোৰে চেনেলটোৰ জৰিয়তে আপোনালোকে হয়তো প্ৰায়ে ৰিচেণ্ট আপডেটসমূহ লগতে ইডুকেশ্যনেল তথ্যসমূহ আপোনালোকে পাই থাকে কিন্তু আজি মই অলপ মিনি ব্লগৰ নিচিনাকৈ এটা মিনি ব্লগৰ নিচিনাকৈ এটা ভিডিঅ' আপোনালোকক দিব বিচাৰিছোঁ হয়তো আপোনালোক বহুতেই মোৰ ৰিচেণ্ট আপডেটসমূহ শুনি মেলি হয়তো আপোনালোকে ব'ৰ হৈ গৈছে গতিকে মই আজি অলপ বেলেগ ধৰণে চিন্তা চৰ্চা কৰিছোঁ যাতে অসমৰ যিবিলাক ইতিহাসৰ কীৰ্তিচিহ্নসমূহৰ বিষয়ে মই যাতে ইয়াত আলোচনা কৰিম নজনা কথাসমূহ যাতে জনাবলৈ মই চেষ্টা কৰিম গতিকে আহকচোন বন্ধুসকল আজি আমি তলাতল ঘৰটোৰ বিষয়ে কথা পাতোঁ চ' বন্ধুসকল আপোনালোকে ইতিমধ্যেই গম পায়েই যে এই তলাতল ঘৰটো শিৱসাগৰ জিলাত অৱস্থিত আহোমসকলৰ আহোমসকলে যেতিয়া ৰাজত্ব কৰিছিল আৰু তেতিয়াই প্ৰায় চাৰিশ বছৰ পূৰ্বেই এই তলাতল ঘৰটো নিৰ্মাণ কৰিছিল কিন্তু আজিলৈকে এই তলাতল ঘৰটো একেই ধৰণেই আছে গতিকে মই এতিয়া ইয়াত আপোনালোকক এটা এটাকৈ দেখাব বিচাৰিম তলাতল ঘৰটো ওপৰৰ পৰা কেনেকুৱা দেখি কাষৰ পৰা কেনেকুৱা দেখি হোঁহাতৰ পৰা কেনেকুৱা দেখি বাওঁহাতৰ পৰা কেনেকুৱা দেখি মই সকলোখিনি আপোনালোকৰ এই ভিডিঅ'টো দেখাব বিচাৰিছোঁ এয়া চাওক এইটো হৈছে ৰাস্তা তলাতল ঘৰটোৱে প্ৰৱেশ কৰাৰ এইটো হৈছে মেইন ৰাস্তাটো তাৰপিছত সেইটো ওপৰৰ মহল মই আপোনালোকক এতিয়া দেখামেই এটা এটাকৈ চ' আজি আমি কথা পাতোঁ আহকচোন তলাতৰ ঘৰটোৰ বিষয়ে আৰু মোৰ এই চেনেলটোত আপোনালোকে ৰিচেণ্ট আপডেটসমূহ পাই থাকিব লগতে মই মিনি ভ্লগৰ নিচিনাকৈ এটা মাজে মাজে ভিডিঅ' দিবলৈ প্ৰচেষ্টা হাতত লৈছোঁ গতিকে যাতে সকলোখিনি দিশ সামৰি লোৱা হয় মোৰ এই চেনেলটোৰ জৰিয়তে যাতে আপোনালোকে উপকৃত হয় তাৰে মই চেষ্টা কৰিম চ' আজি আমি কথা পাতিবলৈ আগবাঢ়িছোঁ তলাতল ঘৰটোৰ বিষয়ে এয়া চাওক তলাতল ঘৰটোৰ বিষয়ে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ এয়া ওপৰৰ মহলটো আপোনালোকে চাই লওক এইটো ওপৰৰ মহলৰ ওপৰৰ মহলটো আৰু এইফালে যিটো ঘৰটো দেখিছে এইটো ওপৰৰ খটখটিটোৱেদি এই তলৰ পৰা খটখটিয়েদি এনেকৈ উঠি যাব লাগিব উঠি গৈ আপোনালোকে এই ভিতৰেদি যাব লাগিব এই এই তলত যিখিনি দেখিছে সেইখিনি তলৰ এই এইখিনি চাই লওক এইখিনি তলৰ মহলটো মই দেখাব বিচাৰিছোঁ এইফালে তল তলেদি সোমাই যায় ইয়াত এটা প্ৰবাদ আছে যে এই তলেদি সোমালে কিন্তু মানুহ বিপাঙত পৰে কোনফালে ওলাম কোনফালেদি সোমাইছিলোঁ কিন্তু আপুনি ধৰিবও নোৱাৰিব ইয়াত ইমানেই দৰ্জা আছে ইয়াত ইমানেই দুৱাৰ আছে যে ইমানেই পথ আছে আপুনি কনফিউজন হৈ যাব এই তলাতল ঘৰটো আজি আমি সকলোখিনি ইয়াত আল আলোকপাত কৰিম এয়া চাওক মই দেখাব বিচাৰিছোঁ তলাতল ঘৰটোৰ এইটো এইয়া এয়া চাই লওক এইটো পিছৰ পৰা কেনেকুৱা দেখি লুকটো চাই লওক ভিউটো চাই লওক মই দেখুৱাব বিচাৰিছোঁ ভিউটো চাই লওক কেনেকুৱা দেখি তাৰপিছত এয়া চাওক এয়া ওপৰৰ পৰা চাওক ওপৰৰ মহলটো ইমানেই ডাঙৰ যে ইয়াত ফুটবল খেলিব পাৰি ওপৰৰ মহলটো ইমানেই ডাঙৰ ইয়াত আপুনি ক্ৰিকেট খেলিব পাৰিব ইয়াৰ ওপৰৰ পৰা ভিউটো চাই লওক কেনেকুৱা দেখি তলাতল ঘৰটো ওপৰৰ পৰা ইয়াৰ ভিউটো চাই লওক কেনেকুৱা দেখি এইখন চব ফিল্ডখন ইমানেই ডাঙৰ ফিল্ড এতিয়া ফিল্ড হিচাপে বুলি আমি ক'ব পাৰোঁ ইমানেই ধুনীয়াকৈ মুকলিকৈ আছে কিন্তু আগতে এনেকৈ মুকলিকৈ নাছিল ইয়াৰ ওপৰত খেৰৰে আৰু এটা মহল আছিল খেৰৰে টিঙৰ নিচিনাকৈ খেৰ আছিল ওপৰত কিন্তু বৰ্তমান এইটো নাই আহোম ৰাজত্বৰ কালত ইয়াত এনে এনেকৈ মুকলিকৈ ৰখা নহৈছিল ইয়াৰ ওপৰত খেৰ আছিল খেৰ খেৰেৰে পুনৰ টিনৰ সলনি খেৰ ব্যৱহাৰ কৰি তেওঁলোকে ইয়াত আছিল এতিয়া মই আপোনালোক দেখাব বিচাৰিছোঁ এয়া চাই লওক এয়া তলৰ পৰা এইকেইটা তলেদি তলৰ যিখিনি আমি যাওঁ ইয়াত এটা প্ৰবাদ আছে যে এই তলাতল ঘৰটোৰ এটা সুৰংগ আছে যিটো সুৰংগেদি দিখৌ নৈ আৰু গাঁও গাঁৱত ওলাব পাৰি সত্ৰৰ আক্ৰমণ লগতে সত্ৰৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ এই সুৰংগটো বনোৱা হৈছিল বৰ্তমান এই সুৰংগটোক চিল কৰি দিয়া হৈছে কাৰণ আপোনালোকে জানেই এই সুৰংগটো এবাৰ সোমোৱাৰ পিছত পুনৰ ওলাই আহিব নোৱাৰি কাৰণ এইটো এটা কালিকা লগা সুৰংগ হয় আহোমসকলে সত্ৰৰ পৰা ৰক্ষা পাবলৈ লগতে সত্ৰক আক্ৰমণ কৰিবলৈ তলেদি এটা সুৰংগ বনাইছিল প্ৰায় তিনি কিলোমিটাৰ চাৰি কিলোমিটাৰৰ যিটো সুৰংগেদি দিখৌ নৈত ওলাবগৈ পাৰিছিল আৰু লগতে গাঁও গাঁৱত উপস্থিত হ'বগৈ পাৰিছিল যাতে শত্ৰুৱে গম নোপোৱাকৈ তলেদি তেওঁলোকে যাব পাৰে ৰজাসকলে যাতে সৈন্যসকলে যাতে তলেদি গৈ পিনে আক্ৰমণ কৰিবগৈ পাৰে তাৰ বাবে এই সুৰংগটো বনোৱা হৈছিল এতিয়া আমি চাওঁ এয়া চাওক ওপৰৰ ভাগটো ওপৰৰ এইয়া চাওক ওপৰৰ মহলত এয়া আপোনালোকে চাই লওক এইটো মই দেখাবলৈ চেষ্টা কৰিছোঁ এয়া আপোনালোকে চাই লওক এয়া চাওক আৰু এইটো কিহেদি বনোৱা হৈছিল মই এতিয়া জনাম আপোনালোকক কিহেদি এইটো বনোৱা হৈছিল মই সবিশেষ জনাম আপোনালোকে চাই থাককচোন তাৰপিছত মই দেখাব বিচাৰিছোঁ এইটো তলৰ পৰা এই তলাতল ঘৰটো কাষৰ পৰা ভিউটো এনেকুৱা হয় এইটো চাবলৈ বৰ ভাল লাগিছে এই আচাওক ভিউটো মই দেখুৱাব বিচাৰিছোঁ এই আচাওক ভিউটো আৰু এই তলাতল ঘৰটো কিহৰ পৰা বনোৱা হৈছিল মই এতিয়া ক'ব বিচাৰিছোঁ এই তলাতল ঘৰটো বৰা চাউল হাঁহৰ কণী শামুকৰ খোলা ইত্যাদি বিভিন্ন সামগ্ৰীৰ মিশ্ৰণে বনোৱা হৈছিল আজিৰ পৰা প্ৰায় চাৰিশ বছৰ পূৰ্বে এই তলাতল ঘৰটো বনোৱা হৈছিল কিন্তু বৰ্তমান এই তলাতল ঘৰটো ইয়াৰ কোনো ক্ষতি হোৱা নাই যেনেকৈ বনোৱা হৈছিল কিন্তু তেনেকৈয়ে আছে এইয়া চাওক ওপৰৰ পৰা ভিউটো কি সুন্দৰ দেখি ইয়াৰ এয়া চাই লওক এইটো প্ৰথম অৱস্থাত ইয়াৰ যিটো পথ তেতিয়া পকী কৰা নাছিল মই প্ৰথম অৱস্থাৰ এই পথটো দেখাব বিচাৰিছোঁ ইয়াৰ চাওক ইয়াৰ মাটিৰ আছিল তেতিয়া পকী হোৱা নাছিল কিন্তু বৰ্তমান আপোনালোকে তলাতল ঘৰটো চাবলৈ গ'লে এই পথটো আপোনালোকে পকা দেখিব ইয়াত বৰ্তমান পকাকৈ বনোৱা হৈছে কাৰণ অসম চৰকাৰে কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ বাবেই বিশেষ ব্যৱস্থা হাতত লৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত যিবোৰ ক্ষতিগ্ৰস্ত হৈ পৰিছে তাত পুনৰ তেওঁলোকে বনোৱাৰ বনাইছে আৰু এয়া চাওক মই দেখুৱাব বিচাৰিছোঁ তাৰপিছত এয়া চাওক ওপৰৰ পৰা এইটো ৰাস্তাই এয়া মই যে কৈছিলোঁ পকা বৰ্তমান এনেকৈ ইয়াত পকাৰ এইটো মিশ্ৰণ আছে এইটো চাওক আপোনালোকে ইয়াৰ ইটাৰবোৰ একেবাৰে সৰু সৰু আজিৰ ইটাৰ লগত নিমিলে ইয়াৰ চাই লওঁ ওপৰৰ পৰা ভিউ এই কাষৰ ফিল্ডকেইখন চব কিমান এটা সোণ ধুনীয়া পৰিৱেশ ইয়াৰ পৰাই এই ঘৰটোৰ ওপৰৰ পৰাই ৰজাসকলে তেতিয়া আহোম আহোমৰ ৰজাসকলে প্ৰকৃতিৰ যিটো সৌন্দৰ্য সেই প্ৰকৃতিৰ মনোমোহা সৌন্দৰ্য তেওঁলোকে উপভোগ কৰিছিল কি এটা মনোমোহা সৌন্দৰ্য ইয়াৰ ওপৰৰ পৰা চাই লওক তাৰপিছত মই দেখুৱাব বিচাৰিছোঁ এইয়া কিনাৰৰ পৰা ঘৰটো চাই লওক তলাতলৰ ঘৰটো কিনাৰৰ পৰা এইয়া চাওক মই দেখুৱাব বিচাৰিছোঁ তাৰপিছত এইটো একেবাৰে ফিল্ডখনৰ পৰা যদি আমি ভিউটো লওঁ তেতিয়াহ'লে তলাতল ঘৰটো এনেকুৱা দেখি ফিল্ডখনৰ পৰা যদি আমি ভিউটো লওঁ তেতিয়াহ'লে তলাতল ঘৰটো প্ৰায় এনেকুৱা দেখি এইয়া চাওক কি এটা মনোমোহা দৃশ্য আৰু ইয়াৰ কাষতেই আছে ৰংঘৰটো যদি আপুনি তিনিচুকীয়া অভিমুখে আহে তেতিয়াহ'লে আপোনাৰ সোঁহাতে তলাতল ঘৰটো আৰু বাওঁহাতে ৰংঘৰটো অৱস্থিত যদি আপুনি গুৱাহাটী অভিমুখে গৈ থাকে তেতিয়াহ'লে আপোনাৰ বাওঁহাতে তলাতল ঘৰটো আৰু সোঁহাতে ৰংঘৰটো অৱস্থিত প্ৰায় আধা কিলোমিটাৰ দূৰত্বত সোঁহাতে বাওঁহাতে আমি ক'ব পাৰোঁ যে একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি আৰু এয়া চাওক ভিতৰৰ ভিতৰত ভিতৰৰ এইটো চাই লওক ভিতৰত এনেকুৱা দেখি এয়া চাওক এইটো যিটো ইয়াৰ যিবোৰ যিসমূহ দুৱাৰবিলাক চাই লওক এনেকুৱা গোল গোল ধৰণৰ এয়া চাওক মই দেখুৱাব বিচাৰিছোঁ আপোনালোকক তাৰপিছত তলৰ এইটো তলৰ মহলটো এইফালে যদি আপুনি সোমায় আপুনি বিপাঙত পৰিব কোনফালে সোমাইছিলে আৰু ক'ত গৈ ওলাবগৈ কোনো ঠিকনা নাই হয়তো কিছুমান অকলে যদি আপুনি যায় আপোনাৰ অস্তিষ্ নাইকিয়া হৈ পৰিব পাৰে ইয়াত কাৰণ ইয়াত কালিকা লগা সামগ্ৰী এইটো এটা ঘ এই ঘৰটো কালিকা লগা ইয়াত যদি আপুনি অকলে সোমায় তেতিয়াহ'লে আপুনি ইয়াৰ আপোনাৰ অস্ত নাইকিয়া হৈ পৰিব পাৰে এইয়া চাওক ভিউটো এয়া চাই লওক কাষৰ পৰা কেনেকুৱা দেখি এয়া চাওক মই কৈছিলোঁ যে পকা কৰিলে বৰ্তমান এনেকুৱা দেখি বৰ্তমান তলাতল ঘৰৰ যিটো ৰাস্তাটো মেইন ৰাস্তাটো এনেকুৱা পকা এয়া চাই লওঁ মই দেখুৱাব বিচাৰিছোঁ তাৰপিছত মই দেখুৱাব বিচাৰিছোঁ আপোনালোকৰ কাষতে এটা পুখুৰী আছে ওপৰৰ পৰা ভিউটো চাই লওক কাষতে এটা পুখুৰী আছে তলাতল ঘৰটো কাষতে এটা পুখুৰী আছে এয়া চাওক কি মনোমোহা দৃশ্য কি প্ৰকৃতিৰ কি সৌন্দৰ্য এয়া চাই লওক এই এই পুখুৰীটো মই দেখুৱাব বিচাৰিছোঁ ছ' বন্ধুসকল আপোনালোকে আজি দেখিলে তলাতল ঘৰটোৰ কি মনোমোহা দৃশ্য মনোৰমা দৃশ্য এই তাৰপিছত এইটো ওপৰৰ ভাগ এইটো এইটো চাই লৈ ওপৰৰ ভাগটো ওপৰৰ ঘৰটো ইয়াৰ আগতে ইয়াত এটা বম ব্লাষ্ট হৈছে বুলি আমি শুনিছিলোঁ কিন্তু সবিশেষ মই এতিয়া জনাব নোৱাৰিম এইখিনি চব ভঙা ভঙা ওপৰত দেখিছে আপোনালোকে ইয়াত আচলতে ওপৰত এনেকৈ নাছিল ইয়াত এটা বোম ব্লাষ্ট হৈছিল বোম ব্লাষ্ট হৈ কোনো সত্ৰৰে এইটো কাৰেংঘৰটো চৰি তলাতল ঘৰটো ক্ষম এইটো ভাঙিবলৈ চেষ্টা কৰিছিল ক্ষতিগ্ৰস্ত কৰিবলৈ চেষ্টা কৰিছিল গতিকে ইয়াত এটা বোম ব্লাষ্ট হৈছিল বুলি মই জানিব পাৰিছোঁ কিন্তু সবিশেষ সঠিক হৈছেনে নাই মই এতিয়াও কনফাৰ্ম হোৱা নাই কাৰণ এইটো বুৰঞ্জীৰ কথা গতিকে ময়ো তেনেকৈ পাব লাগিব জানিব লাগিব মই অধ্যয়ন কৰিব লাগিব তাৰপিছতহে মই এইটো সবিশেষ ক'ব পাৰিম কিন্তু ইয়াত যে এইটো যে ক্ষতিগ্ৰস্ত হৈছে এইটো নিশ্চিত ইয়াৰ আপোনালোকে চাই লওক ওপৰলৈটো ক্ষতিগ্ৰস্ত হৈছে তাৰপিছত মই দেখাব বিচাৰোঁ এইখন মেইন দুৱাৰখন আজিকালি টিকটৰ ব্যৱস্থা আছে আপুনি যদি তলাতৰ ঘৰটো লৈ চাবলৈ যায় তেতিয়াহ'লে আপোনালোক আপোনালোকে ইয়াত টিকেট কাটিব লাগিব এই কাউণ্টাৰ দেখিছে টিকেট কাউণ্টাৰ এই টিকেট কাউণ্টাৰ ইয়াত আপুনি টিকেট কাটিব লাগিব মই এইটো দেখুৱাব বিচাৰিছোঁ এয়া চাওক টিকেট কাটিব লাগিব তাৰপিছত এইটো ইয়াৰ যিটো ষ্টেপ ওপৰলৈ উঠা যিটো ষ্টেপ এনেকুৱা এইটো চব ষ্টেপটো মই দেখুৱাব বিচাৰিছোঁ এয়া চক সকলো পৰ্যটকসকলে ইয়াত আহি চাইহি দেশ বিদেশৰ লোকসকলে আহে কাৰে তলাতল ঘৰ চাবলৈ অসমৰ কীৰ্তিচিহ্নসমূহ অসমৰ ইতিহাসৰ কীৰ্তিচিহ্নসমূহ চাবলৈ দেশ বিদেশৰ লোকসকল ইয়াত আহে ইয়াৰ ভিতৰৰ ভিতৰৰ দৃশ্য ইয়াত চাওক ভিতৰৰ দৃশ্য মই দেখুৱাবলৈ বিচাৰিছোঁ এয়া চাই লওঁ এয়া চাওক এইটো এটা সুৰংগ হয় এইফালেদিয়ে হয়তো যিটো সুৰংগ এটা আছে বুলি যে মই কৈছিলোঁ এইফালেদিয়ে হয়তো প্ৰায় তিনি কিলোমিটাৰৰ এটা সুৰংগ আছে যিটো সুৰংগেৰেদি গড়গাঁৱত ওলাবগৈ পাৰি দিশ নৈত ওলাবগৈ পাৰি কিন্তু বৰ্তমান এই সুৰংগটো চিল কৰি দিছে কাৰণ প্ৰবাত আছে যে এই সুৰংগটো দি এই সুৰংগটোৱে সোমোৱাৰ পিছত পুনৰ ওলাই আহিব নোৱাৰি আপুনি যদি এই সুৰংগুটিদি সোমাই যায় কিন্তু ওলাই অহাৰ কোনো সম্ভাৱনা নাই গতিকে এইটো বৰ্তমান চৰকাৰে চিল কৰি দিছে কোনো লোক ইয়াত সোমাব নোৱাৰে তাৰপিছত মই দেখা ওপৰৰ পৰা ভিউটো দেখুৱাব বিচাৰিছোঁ এয়া চাওক ওপৰৰ পৰা তলাতল ঘৰটো ওপৰৰ পৰা এনেকুৱা দেখি মই যে কৈছিলোঁ আপোনালোক ক্ৰিকেট খেলিব পাৰিব এইখন চাওক ইয়াত সঁচাকৈ ক্ৰিকেট খেলিব পৰা এটা ওপৰত চাই লওক পৰিৱেশ আছে চাওক কিমান ডাঙৰ কিমান কিমান ডাঙৰ আপোনালোকে নিজে কল্পনা কৰক আহোম যুগৰ যিমানবোৰ কীৰ্তিচিহ্ন আছে এই আটাইবোৰ কীৰ্তিচিহ্নৰ ভিতৰত এই তলাতল ঘৰটোৱে হৈছে আটাইতকৈ ডাঙৰ এয়া চাই লওক এই কাষতে পুখুৰীটো মই দেখুৱাইছিলোঁ যে এইটো চাওক বাওঁহঁতে পুখুৰীটো আৰু এইখন শিৱসাগৰ জিলাৰ এয়া চাওক এয়া চাই লওক ওপৰৰ পৰা কেনেকুৱা দেখি এয়া মই আকৌ দেখুৱাব বিচাৰিছোঁ ওপৰৰ পৰা কেনেকুৱা দেখি এয়া চাওক কি ধুনীয়া তাৰপিছতে অলপ আগলৈ চাওক ওপৰৰ পৰা অলপ আগলৈ এনেকুৱা দেখি এয়া চাওক এয়া চাই লওক ফিল্ডখন মই দেখুৱাব বিচাৰিছোঁ এয়া চাওক ভিতৰৰ ভিতৰৰ ভিতৰৰেদি এনেকুৱা দেখি এইটো ভিতৰৰ আপুনি যে এতিয়া দেখিছে এই সুৰংগটো এইখন দৰ্জা সেইখন দৰ্জা তাৰপিছত যে শেষত গৈ ৱাল আছে নিচিনা লাগিছে কিন্তু কাৰেং ৰংঘৰটো এনে ক্ষমা কৰিব তলাতল ঘৰটো এনেকৈয়ে বনাইছে যে আপুনি ইয়াৰ পৰা দেখিলে সেই ইয়াতে যেন শেষ হৈছে নিচিনা লাগিব আপুনি দেখিছে সেইখন এইখন শেষত এখন দুখন তিনিখন চাৰিখন এই চাৰিখন দৰ্জাৰ পাৰ হৈ সেইখন ৱাল নিচিনা দেখিছে তাৰ সোঁহাতে দি অলপ এফুট বা দুফুৰতে আকৌ এনেকুৱা এখন দৰ্জা আছে যিটোৱেদি আকৌ আপুনি যদি চাই দিয়ে চাৰি পাঁচখন দুৱাৰৰ পিছত আপুনি দেখি পাব আকৌ এখন তাত আপুনি শেষ হ'ল বুলি ভাবিব কিন্তু শেষ নহয় কাৰণ এনেকৈ বনোৱা হৈছে তেতিয়াহে শত্ৰুসমূহক আক্ৰমণ কৰিব পাৰিব শত্ৰুসমূহে যদি এই পথেদি যদি সোমাই তেওঁলোকে ভাবিব যে সেই ইয়াতে শেষ হৈ গৈছে আৰু নাই বুলি কিন্তু তেনেকুৱা নহয় এনেকৈ তলে তলে তেওঁলোকে এনেকৈ বনোৱা হৈছিল এয়া চাই লওক মোৰ ওপৰৰ পৰা ভিউটো দেখুৱাব বিচাৰিছোঁ এয়া চাওক ভিউটো চাই লওক মই দেখুৱাব বিচাৰিছোঁ এয়া চাওক কি এক মনোৰমা দৃশ্য কি মনোমোহা দৃশ্য ওপৰৰ পৰা কেনেকুৱা দেখি মই তাকে দেখুৱাব বিচাৰিছোঁ বন্ধুসকল আপোনালোকে এয়া চাওক ছ' আজি মই মোৰ এই ভিডিঅ'টোৰ জৰিয়তে এটা মিনি ভ্লগত দিয়াৰ চেষ্টা কৰিলোঁ পুনৰ মই যাতে আপোনালোকক এনেকুৱা ধৰণৰ অসমৰ কীৰ্তিচিহ্নসমূহৰ বিষয়ে মই দেখাবলৈ প্ৰয়াস কৰিম লগতে যিবিলাক ৰিচেণ্ট আপডেট সেই আপডেটসমূহ মোৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকে পাই থাকিব যিসকলে মোৰ এই চেনেলটো চোৱা নাই আপোনালোকে মোৰ এই চেনেলটো দিয়া যিখিনি গুৰুত্বপূৰ্ণ তথ্য লগতে যিখিনি ইনফৰ্মেশ্যন সেইখিনি আপোনালোকে চাই মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ দি থাকোঁ আৰু লগতে মই প্ৰচেষ্টা ৰাখিম যাতে এটা মিনি ভ্লগ মাজে মাজে দি থকা কাৰণ হয়তো আপোনালোকে ৰিচেণ্ট নিউজসমূহ চাই বা ইনফৰ্মেশ্যনসমূহ চাই ব'ৰ হৈ পৰিছে গতিকে মই অসমৰ পুৰণি কীৰ্তিচিহ্নসমূহৰ বিষয়ে দেখাবলৈ চেষ্টা ল'ম প্ৰচেষ্টা হাতত ল'ম এয়া চাওক কি মনোমোহা দৃশ্য এয়া মই আজি তলাতল ঘৰটো দেখাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ এতিয়া মই ক'বলৈ বিচাৰিছোঁ যে তলাতল ঘৰটো বৰ্তমানৰ শিৱসাগৰ টাউনৰ পৰা প্ৰায় চাৰি কিলোমিটাৰ দূৰত অৱস্থিত এই যিটো তলাতল ঘৰ দেখিছে আপুনি শিৱসাগৰ টাউনখনৰ পৰা প্ৰায় চাৰি কিলোমিটাৰ নিলগত এই তলাতল ঘৰটো অৱস্থিত টাই আহোমৰ আটাইবোৰ কীৰ্তিচিহ্নসমূহৰ ভিতৰত তলাতল ঘৰটোৱে হৈছে আটাইতকৈ ডাঙৰ মানে টাই আহোমৰ যিমানবোৰ কীৰ্তিচিহ্ন আছিল সেই আটাইবোৰ কীৰ্তিচিহ্নৰ ভিতৰত এই তলাতল ঘৰটোৱে হৈছে আটাইতকৈ ডাঙৰ এয়া আপোনালোকে দেখিয়ে কল্পনা কৰিব পাৰিছে কিমান বৃহৎ দেখিছে ইয়াক তলাতল ঘৰ এই বুলি কোৱা হয় কাৰণ তলে তলেদি যাবও পাৰি গতিকে তলাতল ঘৰ মানে আমি ক'ব পাৰোঁ যে তলে তলেদি যোৱা মানে তলত তলে তলেদি ইয়াক যাব পাৰি আৰু সেইকাৰণে তলাতল ঘৰ বোলা হৈছে ইয়াক এয়া চাই লওক ছ' বন্ধুসকল তেতিয়াহ'লে আজিৰ এই ভ্লগটো মিনি ভ্লগটো ইমানতে সমাপ্ত কৰিছোঁ পুনৰ মই এনেকুৱা ধৰণৰ এটি ভিডিঅ'ৰে মোৰ এই চেনেলটোত দিবলৈ চেষ্টা কৰিম আজিলৈ ধন্যবাদ